চেষ্টাকি পথলে যাব পাৰি কি পৃথিৱীয়ে সহ্য কৰিব পাৰি মোৰ আসন্ন সাধনাৰ সফলতা আৰু মই দিনহীন অন্নহীন তুমি জীৱিত ভগৰ জ্যেষ্ঠ আৰু মই শত কনিষ্ঠ তুমি মোৰ মৰমৰ ভাগি আৰু মই তোমাৰ বুদ্ধিদাতা স্নেহৰ মাতো ইমান প্ৰভেদ অথচ ইমান বেশি বল নাই আৰু বেশি বল নাই জীবন্ত বহৰি সংগীতৰ ৰাগিনী কৰিছ এফালে মৃত্যুৱে খেলি আহিছে আৰু তই সংগীতৰ ক্ষুধা ঢালিছ ঠিক কৰিছ তই আনন্দ হস্তিনাপুর জয় জয় মামা এই হল উৎসৱ মামা যুদ্ধ জয়ৰ
হল্ল কি কৈছো বাবা? কৈছো আজি জন্ম ছাত্ৰই কৌৰৱৰ গৌৰৱ সুৰক্ষা কৰিছে আৰু পাণ্ডৱ বিভংগে পলাইছে। মামা দুরাচার্য আৰু নাই মামা, কৃষ্ণদণ্ডৰ হাতত নিহত, আমি পৰাজিত। হল্ল তুমি বৰ সুন্দৰ মিছা কথা কব জানা। মামা এয়া মিছা নহয়, এয়া অতি সত্য। সত্য কি কৈছ হল্ল? এয়া সত্য মামা এয়া সত্য। দুৰ্লচৰ্যহত আৰু কৌৰৱ পৰাজিত। কি শুনালা হল্ল, কি শুনালা? বেজান কৰিলে আৰু কি হ'ব মামা? কথা কৈছা হল্ল, কি বেজাৰ কৰাৰ কথা কৈছা? আজি মোৰ বুকু ভাগি গল। চকুৰ আগত অন্ধকাৰ দেখিছো। কি শুনালা হল্ল, কি শুনালা? ধৈৰ্য ধৰা বাবা, তুমি অধৈৰ্য হলে দুৰ্যোধনক কোনে সান্ত্বনা দিব? ঠিক কৈছ হল্ল, মই অধৈৰ্য হোৱা উচিত। হল্ল মই অধৈৰ্য হোৱা উচিত। মই সকলোখিনি জানিব পাৰিছো বাবা হল্ল। ইয়াৰ ভিতৰত কথা আছে, কথা আছে। এইবাৰ তুমি সেনাপতি হ'ব লাগিব হল্ল। নহয় বাবা, তুমি সেনাপতি হ'ব লাগিব হল্ল। হল্ল তুমি পাণ্ডৱক মৰমৰ চকুৰে চোৱা নোহোৱা। শত্ৰুৰ প্ৰিয় শস্যগুৰু দ্ৰোণাচাৰ্য নোহোৱা। তুমি হল্ল, তুমি পাৰিবা হল্ল, তুমি পাৰিবা। মামা এদিনৰ ভিতৰতে পাণ্ডৱক বিনাশ কৰি কৌৰৱৰ জয় অধ্যক্ষ উৰুৱাব পাৰো বাবা। কিন্তু আৰু কোনো কিন্তু নাই হল্ল। তুমি পাৰিবা হল্ল, তুমি দুৰ্যোধনৰ মন ৰক্ষা কৰিবই লাগিব হল্ল। কোৱা হল্ল, তুমি পাৰিবা? পাৰিম বাবা। অতদিনে যুদ্ধৰ গতি নিৰীক্ষণ কৰি আছিলো, এইবাৰ সেনাপতি হৈ শুনা মামা, পাণ্ডৱৰ নাম বিলুপ্ত কৰিলেই ধৰণীৰ পৰা। পাৰিবা, তুমি পাৰিবা হল্ল, তুমি পাৰিবা। কিন্তু মহাৰাজে কৰ্ণক যদি সেনাপতি পাতে তেতিয়া? কৰ্ণ বাবা কৰ্ণ আকৌ বীৰ। বাবা অনৰ্থক কথাৰ কোনো প্ৰয়োজন নাই। হল্ল